খাওয়ার মনে হয় বাকিটা মারা আমার ভাল হবে নমস্কার এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল মানে আজি মই গৈ আছোঁ এটা নতুন গানৰ শ্বুটিঙলৈ তো গানটোত দীপজ্যোতি দাই অভিনয় কৰিব ভাঙালীপি দীপজ্যোতি দাই অভিনয় কৰিব গানটোত তো মই গোটেই গানটোৰ বিহাইণ্ড দ্য চিনখিনি আপোনালোকক দেখাম আপোনালোকক ঘৰত বহি বহি উপভোগ কৰক তো বলক আমি বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ পাইছো বাৰু মই পাইছো বাকিটা মাৰা মইনে গামোচা দিখা লৈ গৈছোঁ মই বিহু গানটোৰ কাৰণে আকৌ পাগুৰি মাৰা ফটো দিব লাগিব বিয়াত বগাইছে বগাইছে কৃষ্ণ বগা তাৰপৰা চিন নাপা হৈ কবা নৰ আমি এতিয়া শ্বুটিঙলৈ যাই আছোঁ গতিকে বলক আপোনালোক হাতখন ধৰা হাতখন লাহে লাহে আগবাই যায় থাকা লাহে লাহে তুমি তুমি এনেকে যোৱা এনেকে তুমি যাব খুজিবা বঢ়িয়া দিয়া দিয়া কাট
এয়া মূলৰ আছে দিব্যা দিব্যা এটা গান শুটিং কৰি আছে দিব্যা কব কি গান শুটিং কৰি আছে আৰু খুব সুন্দৰ এটা গান আহি আছে আৰু আপোনালোকে চাব কম দিনত আৰু ই আহিছে ধুনিয়াকে দেখুৱাব লোকেশন বিলাক আৰু কি কৰিব পাছো কি কৰিব পৰা নাই আপোনালোকে কমেন্ট কৰি জনাব আৰু আজি ফাৰ্ষ্ট প্ৰথম লোকত শ্ৰীকৃষ্ণ হৈছো শ্ৰীকৃষ্ণ নহয় কলিযুগৰ শ্ৰীকৃষ্ণ বাৰু দাই থাকা দাই থাকা দাইগিডাল কাটবা নহ'ল বাৰু আৰু যি নহওক আৰু আপোনালোকে চাই থাকিব আৰু ইউ দেখুৱাই থাকিবলৈ চেষ্টা কৰি থাকিব আৰু আমি যিমান পাৰোঁ আপোনালোকক মনোৰঞ্জন দি যাব বা কামখিনি সোনকালতে শেষ কৰিব চাম মোক নাভাবি আকৌ চাই দিম লাঞ্চি ফুটি ভেল ডিছপ্লে গ'লে এই মই বেলেগ নাই নাই নহয় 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 মোৰ ফালে চাই ৰখবি তাৰমানে বেলেগ ফালে নাচাবিয়ে একশ্যন এটা এটা কি কৈছা এই কাটবা নালাগে কাটা নাই এতিয়ালৈকে কটা নাই বঢ়িয়া বঢ়িয়া হেৰি কৰ তই পুৰা একশ্যন মূৰ্তিত ধৰিছে পুৰা এইৰকম হা বঢ়িয়া হা এইটো কি কৰাব নেকি শ্বুটিং কৰা হ'ল এতিয়া বহি আছে ফাগা দি আছে ভালনে কিয় কবি নেকি কিবা কবি মানে কাম প্ৰায় শেষে হৈছে আৰু অলপ কিবা অলপ বাকী আছে আৰু এইখিনিও অলপমান দেখুৱাব বাৰু ই অলপ বৈছোঁ অলপ ফাগা দিয়ে আৰু আপোনালোকে গানটো আদৰি ল'ব বুলি আশা কৰিলোঁ সেইখিনিয়ে আৰু হেল্ল' গাইজ অৰিজিনেল ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তোমালোকে গৈ চাবা লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু যদি কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা আজিলৈকে আহিলোঁ বাই অসমবাসীলৈ মই মৰম যাচিলোঁ অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হ'লো অসমীয়া আমি চাওঁ জয় অসম হেৰে